mana. Wah, ini aku bisa deh. Hai guys, I was always in denial of what I saw right in front of me. Hi guys, welcome to our YouTube channel. Muna Pite Khatwal. Kene ase apna log? Aasha koru sobore bhale ase. Amiu bhale asu. Aji ami goi asu kota pahori dipam pahar loi. Eto bihu agot korise. To saya hota poribe kene kwa. To ahok apnaloke saya jao amar logot. Eya amar dipam pahar kaksha pilu hi ami. এটা মিন টিপাম পাহাড়খন পোৱা নাই তো পাম গিয়া এতিয়া তো এইটো মানে আৰম্ভণি হৈছে হে গাইছ তো আমি এতিয়া বৰ্তমান টিপাম পালোহি আৰু অকমান ভোক লাগিলে আহোতে আহোতে পেট পূজা অকমান কৰো আৰু ভোক লাগিছে সবৰে আটাকেটা ভোক লাগিছে আমি কিটা এগিটা আহিছো আৰু অকমান খাই মেলি উঠিম আৰু ওপৰত তো সাথে আগলে ভিডিওটো আমি একদম ধুনিয়াকে এটা পাই গৈছি আৰু পজিশন জতে এটা পেট বিখালে উঠিব নোৱাৰো উঠাৰ আগতে মানে পেট বিখাই আৰু পেট বিখাই মানে খালি পেট আৰু তোমাৰ পুৰি খাই দিলো তো হে কাৰণে আচ্ছা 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 খালি পেটৰ পুৰি খাই দিলে কাৰণে তো আমি পালোহি আৰু পাহাৰ মঞ্জিল পহঁচ গিয়া আবি শ্ৰী উঠেংগে লৈ লৈ মই মোবাইল দো মই মোবাইল দৰ বাতি আছে বলা অলপ উঠি যাওঁ আৰু তো অকণমান ডিষ্টেবলাক চাওক আৰু বেক কেমেৰা দেখাই আছো এইয়া আৰু সেউজীয়া সেউজীয়া এইকেইটা উঠিবলৈ পূৰা আৰু এতিয়া প্ৰথম আৰম্ভণি ন পিছত উঠাৰ পিছত এডোখৰ উঠাৰ পিছত গম পাম আৰু কেনেকুৱা লাগিব গম পাব বিহু বতৰ যে মানে বিহুৰ আগমন আৰু তো ধুনীয়াকৈ পোখা মেলি আছে চাহ গছৰবিলাকৰ চাইকেল বাইক সেইকাৰণে উঠি অঁ পৰি আহিলে কেনেবাকে অঁ ৰিক্স আছে মানে পানী একোডাল লৈ লওঁ ফচাই দিলে যে পানী একে বটল লৈ লওঁ এতিয়া কিবা কিবি দিছে তেখেতে মোৰ এই এপ্ৰিল মাহটোৰ আগত মাৰ্চ আৰু এপ্ৰিল এইখিনি বতৰ এইখিনি মাহ বহুত ভাল লাগে সময় সেইখিনি সময় কাৰণ কেলে প্ৰকৃতিৰ গছ গছনিৰ প্ৰতিজোপা গছৰেই প্ৰাণ উজ্জ্বলি উঠে আৰু তো এই দেখিছেনে চাহ গছৰ ধুনীয়া ধুনীয়াকৈ পোখা মেলি আছে এয়া উঠি উঠি ভালেখিনি ওপৰ পালোহি আৰু আমি গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ তো গৈয়ে থাকোঁ আৰু ওপৰ নোপোৱা লাগে এইটো দেখিছেনে একদম বেমাৰী আমাৰ লগত অহা মানে আটাইতকৈ বয়সস্থ আৰু বেমাৰী এবাৰ পেট বিষায় এইটো আটাইতকৈ বয়সস্থ বেমাৰী আৰু মাথা ঘূৰাইছে বোলে মুঠেই এয়া আমি মানে 1056 ষ্টেপ বগালোঁ মানে ইয়াতে ধুনীয়াকৈ লিখা আছে এতিয়ালৈকে আৰু আছেই বহুত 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 তো কিমান ভাগৰ লাগে আৰু পিছতহে গম পাম তো গৈ থাকোঁ ভাগৰ লাগি থাকক সেইকেইটা পালেগৈ মই ফাঁ ফাঁ কৰিলোৱে আৰু ভাগৰত ইয়াতে এইবিলাক ইয়াতে মাদক দ্ৰব্য খোৱা নিষেধ অঁ এনেকুৱাবিলাকে এনেকুৱাকৈ জাননী দিয়া আছে আৰু দেখিছেনে ডাষ্টবিন কেনেকুৱা ইয়াত এয়া ডাষ্টবিন দেখিলে ইয়াতে বহি ল'লে এটা সেইজনী হাই তাত বহিলে নাম শুনিছেনে জানো সীতাকুণ্ড এই ইয়াত টিপামৰ পৰা বেছি দূৰ নহয় 7 কিলোমিটাৰ 8 কিলোমিটাৰ মানে হ'ব আজিলৈ সময়টো নহ'ব চাগে তো নেক্সট আৰু এদিন আহিম অকল সীতাকুণ্ডলৈকে বুলি কিনে যাবলৈ বহুত ভাগৰ লাগে দেই আমি এতিয়া এইটো বতৰত আহিছোঁ যথেষ্টখিনি ঠাণ্ডাই আকৌ মানে বৰ বেছি ঠাণ্ডাও নহয় গৰমো নহয় এনেকুৱা বতৰতে আহিছোঁ গৰম দিনত যে হৈ গ'ল আৰু পানী পানী হৈ যাব আৰু গোটেই গা শৰীৰ ঘামি ধুপি বেছিটো নাই বাৰু ওপৰলৈ আৰু এইফালৰ আপোনালোকে ভিউটো চাওকচোন কি ধুনীয়া লাগিছে
এইটো সময়ত আৰু আহিলে ভাল আৰু এইটো সময়ত বেছি মানে জনসংখ্যাও নাথাকে আমি পিছবেলা টাইমটোতে আহিছোঁ তো ইমান মানুহ লগ পোৱা নাই বাৰু এনেকুৱাকৈ ভাল আৰু ফ্ৰীলি ঘূৰিব পৰা যায় থাকিব পৰা যায় বেছি অধিক মানুহ হ'লে বেয়াহে মানে ভাগৰি গৈছোঁ আৰু ঘামি গ'লোঁ বুলি ক'ব লাগিব পানী ওলাই গৈছেগৈ তো আছে মানুহ তাত কিছুমান গৈ থাকোঁ বোলো আগলৈ গুৰঞ্জীয়া পৰা সেই কৃপাম দেৱহাল দেৱহালী পৰ্বততে বৰ অসম গঢ়োতা চাউল চুকা ঠাই 1228 খ্ৰীষ্টাব্দৰ আঘোণ মাহত ইষ্ট দেৱতাক স্মৰণ কৰি নিজৰ বগা ঘোঁৰাত বলি দি মুং দুং চুং খাম মানে আসাম আসামৰ প্ৰথম ৰাজধানী ৰূপে প্ৰতিষ্ঠা কৰি আহোম ৰাজত্ব পাতনি মেলিছিল তেওঁলোকৰ দ্বাৰা মানে এখন লগোৱা হৈছে আৰু এইটো হৈছে টিপামৰ ওপৰত থকা মন্দিৰটো ইয়াতে পূজা কৰিব পাৰিব আহিলে মানে আপোনালোকে চাও চেং ব্ৰেনৰ সেইজন স্বৰ্গদেউ চাউলুং চুকাফা 1228ৰ পৰা 1261 খ্ৰীষ্টাব্দ চাইডত আছে এখন ধুনীয়া নদী নদী এইটো ৰাস্তাতে যাব লাগে চাগে আৰু কি বুলি কয় সীতাকুণ্ড সীতাকুণ্ড এইডোখৰ নেকি এইফালে দেখিছে নহয় সেই পাহাৰখন সেইটো ছাইডত উঠি যাব লাগিব মানে অকণমান সীতাকুণ্ডলৈ যাওঁ বুলি ক'লে সীতাকুণ্ডৰ এটা ব্লগ পাব বাৰু আপোনালোকে দেখিছেনে ফটো মৰাত ব্যস্ত আৰু পুৰা আপোনালোকৰ নিশ্চয় জানিবলৈ মন গৈছে যে এই টিপাম পাহাৰৰ ৰহস্য এই টিপাম পাহাৰৰ ৰহস্য বুলি ক'বলৈ গ'লে মানে স্বৰ্গদেউ আমাৰ অসমৰ প্ৰথম স্বৰ্গদেউ চাউলুং চুকাফাদেৱে অসমলৈ আহিছিল 1228 খ্ৰীষ্টাব্দত তেওঁ ইয়ালৈ আহি এই ঠাইটুকুৰা যথেষ্টখিনি সুন্দৰ দেখি মানে পৰিৱেশটো ভাল পায় মনোমোহা পায় তেওঁ এই ঠাইটুকুৰাকে অস্থায়ীভাৱে তেওঁৰ ৰাজধানী হিচাপে স্বীকৃতি প্ৰদান কৰিছিলে আৰু পিছলৈ তেওঁৰ ৰাজধানী চৰাইদেউ হৈছিলে বাৰু আৰু তেওঁ এই পাহাৰীয়া ঠাইখিনি মানে খলাবোমা দেখি কিনে দেখা পায় তেওঁ এই পাহাৰৰ নাম দিছিলে টিপাম টি মানে হৈছে ঠাই আৰু পাম মানে হৈছে ওখ তো তেওঁ এই ঠাইখন টিপাম নামেৰে নামাকৰণ কৰিছিলে আৰু তো গাইছ আমি ঘৰমুখে ৰাওনা হৈছোঁ আৰু গাইছ আমাৰ অথনি ছোৱালীজনী যে প্ৰীতি তাই মানে উঠাৰ সময়ত আৰু এতিয়াৰ সময়ৰ এক্সাইটমেণ্ট চাওক বাৰু তাই মানে একদম মানে উঠোঁতে কেনেকুৱাকৈ কৈছিলে মানে এই পূৰা আৰু যুঁজ মানে উঠিম এই একো অকণমানো ভাগৰি নালাগে তেনেকৈ কৈছে আৰু এতিয়া আৰু এই বগুচা ল'বিনি বুলি কৈছে বগুচা উঠাব লাগে মোৰ ভাগৰিলোঁ বহুত ভাগৰিলোঁ তাই বগুচা উঠাব কৈছে দেখিছেনে ইমান সলনি হৈ গ'ল প্ৰথম আহি মানে তেনেকুৱা অনুভৱ মই ঢেৰ বগাব পাৰিম তাৰপিছত উঠাৰ পিছত মানে যেতিয়া তললৈ নামিবলৈ হয় ন তেতিয়াই মানে গম পোৱা যায় আৰু কিমান আৰু ভাগৰ লাগে ইয়াৰ ডাষ্টবিনবিলাক দেখিছেনে ইয়াৰ কি মজা ডাষ্টবিন বনাই থৈ দিছে দেখিছে লাহে লাহে যোৱা দেই ভাগৰ লাগিব পানীবোৰ ইয়াত পাব আমাৰ যে ভৰি কপি গ'লগে দেই আৰু টিপাম পাহাৰ আজিলৈ ভিডিঅ'টো সামৰো আৰু আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাই আছোঁ ইয়াতে আহি ভাল লাগে পৰিৱেশবিলাক ভাল ধুনীয়া জেগা কিন্তু
আহি ভাল লাগে আ উঠিও ভাল লাগে নামিও ভাল লাগে তো আহিব সাবলে ধুনিয়া জায়গা উঠি কিন্তু ভাগ লাগিব জায়গাটো ধুনিয়া আছে ঠিকই কথা কিন্তু উঠি কিনে কেন ভাগ লাগিব তো বাই বাই সি ইউ টু